সবে তাইক নিজৰ নিচিনাই মৰম কৰিছিলে, তাই বা মনটো কেনেকুৱা লাগিছে অলপ সময় ল'বই দিয়কচোন। তুমি ঠিকেই কৈছা, সেইখন ঘৰৰ লগত সম্পৰ্ক ছিঙি দিয়াটো ইমান সহজ নহয়, কথাটো ময়ো উপলব্ধি কৰিব পাৰিছো। অমিত, তোমাৰ মনটো বেয়া যেন পাইছো। আমাৰ বহুত ভুল হৈ গল। তুমি তেনেকুৱা কিয় কৈছা মা? কৈছো কাৰণ মই উপলব্ধি কৰিছো মায়াজনীও দুদিনমানৰ কাৰণে আমাৰ জীৱনলৈ আহি ইমান মৰম লগাই থৈ গ'ল যে তাইৰ অবিহনে এতিয়া মনটো বৰ উকা উকা লাগিছে। তুমি মায়াক মিছ কৰিছা ন মা? তাইক মই মোৰ নিজৰ ছোৱালীৰ নিচিনাকৈ মৰম কৰিছিলোঁ, কিন্তু এটা কথা অনুভৱ হৈছে যে তাই আজি যিয়েই ভুগিছে তাত মোৰ আৰু দেউতাৰ গাত দুখ নথকা নহয়, তাৰ কাৰণে তুমিও মা প্লিজ তেনেকৈ নক'বা, সেইবোৰ কথা আৰু নুলিয়াবা, পাৰিলে মোক ক্ষমা কৰি দিবা। আজি যি পৰিস্থিতি হৈছে চবে মাথো মোৰ কাৰণে হৈছে, মই এখন নহয় বহুতৰ হিয়া ভাঙিছোঁ, বহুতৰ অন্তৰত কষ্ট দিছোঁ, দেউতাৰ তোমাৰ মায়াৰ আৰু তৃষ্ণাৰ। এতিয়া তুমি সেইবোৰ কথা ক'লে মোৰ মনটোহে বেয়া লাগিব। তুমি চিন্তা নকৰিবা, মই নিজকে চম্ভালি ল'বলৈ ট্ৰাই কৰিম। তুমি কিবা চিন্তা কৰি আছা? অঁ, কাইলৈ উকিলগৰাকীয়ে অমিতৰ ঘৰলৈ ডিভৰ্চৰ নটিচ পঠাম বুলি কৈছে। হয় নেকি? তেখেতে বহুত কণ্ডিশ্যনছৰ কথা কৈছে, কিন্তু দেউতা মই এটা কথা ভাবিছোঁ। কি কথা? মই একো এলিমনি নলওঁ দেউতা, মই তাৰ পৰা ছেপাৰেট হ'ব বিচাৰিছোঁ, জাষ্ট ছেপাৰেশ্যন মই। তুমি যি ভাল দেখা তাকেই কৰা, মোৰ একো আপত্তি নাই। আচ্ছা, মই দোকানৰ পৰা আহোঁ, তুমি অলপ বহাচোন। অঁ মা। মায়া, ভালে আছা তুমি? আছো, আপুনি? আছো আৰু। শুনাচোন মায়া,
তোমাৰ লগত মোৰ কথা এটা আছিলে। কি মা? অমিতৰ হৈ মই তোমাক ক্ষমা খুজিছোঁ। আপুনি তেনেকে কিয় কৈছে? মই কৈছোঁ কাৰণ কিছুমান ভুল হয়তো সি আমাৰ কাৰণেই কৰিবলগীয়া হ'ল। হয়তো আমি তাক কিছুমান ভুল কৰিবলৈ বাধ্য কৰিলোঁ যাৰ ফলত তুমি দুখ পাবলগীয়া হৈছে। কিন্তু আজি আমি কোনো সুখত নাই, প্ৰত্যেকেই কষ্ট পাই আছোঁ। অমিত ঠিকে আছেনে মা? সঁচা কথা যদি জানিবলৈ বিচাৰিছা, সি ঠিকে নাই, সিও কষ্ট পাই আছে। কিন্তু কিয়? সেইটো মই নাজানো। কিন্তু তুমি যদি বেয়া নোপোৱা এবাৰ তাৰ লগত কথা পাতিবা। আজি সিও ভুগি আছে অকল মোৰ আৰু দেউতাকৰ কাৰণে। তোমাক মই মাত্ৰ এটা কথাই কওঁ, আজি সি বহুত অকলশৰীয়া হৈ গ'ল আৰু সি এনেকৈ কষ্ট পোৱাৰ কাৰণ আমি, মই আৰু তাৰ দেউতাক। আৰু এটা কথা, তুমি ঠিকেই কৈছিলা, কৃষ্ণা ভাল ছোৱালী, কিন্তু কথা এটা আছে নহয়, জন্ম মৃত্যু বিবাহ এই দিনকেইটাৰ কথা কোনেও ক'ব নোৱাৰে। অমিতৰ বিবাহ তোমাৰ লগতে আছিল, সেইকাৰণেই হয়তো কৃষ্ণাৰ লগত তাৰ বিয়াখন নহ'লগৈ। মই এবাৰ অমিতক লগ কৰিব বিচাৰোঁ মা। সি বহুত সংকোচবোধ কৰি আছে, মই তাক লগ কৰিম বুলি কৈ দিব। তুমি নাহিবা বুলি ভাবিছিলোঁ। মোৰ ওলাওঁতে অলপ দেৰি হ'ল, তাতে আজি ৰাস্তাত বহুত ট্ৰেফিক। ভালে আছা? ভালে আছোঁ, তুমি কোৱা, তুমি ঠিকে আছা? মই ভালে নাই মায়া। কিয়, কি হ'ল? মইতো তোমাক ফ্ৰী কৰি দিছোঁ। এতিয়া এইবোৰ নক'বা প্লিজ। আজি মই বহুত কথা ৰিয়েলাইজ কৰিছোঁ, আজি অকল মোৰ কাৰণে, অকল মোৰ কাৰণে বহুত মানুহে কষ্ট পাবলগীয়া হৈছে। তুমি একো ভুল কৰা নাই, তুমি প্ৰেম কৰিছা। হ্যাঁ, মই প্ৰেম কৰিছিলোঁ, কিন্তু কাক কি সুখ দিলোঁ? মোক ভালপোৱা প্ৰত্যেকে মোক সকলো দিলে, কিন্তু মই দুখৰ বাহিৰে কাকো একো নিদিলোঁ। কি হৈছে তোমাৰ অমিত? তুমি তৃষ্ণাক ভাল পোৱা আৰু তুমি তাইক এতিয়া উন্মুক্ত মনে আঁকোৱালি ল'ব পাৰা, সেইকাৰণে মই তোমাক মুক্ত কৰি দিছোঁ। তাই তোমাক বহুত ভাল পায়। প্লিজ মায়া, মোক আৰু একো নক'বা। তাইক মই ভাল পাইছিলোঁ, কিন্তু কি দিলোঁ তাইক? অমিত, কি হৈছে, আসল কথাটো কোৱা। কি হ'ল কৃষ্ণা?
তুমি সেইদিনা মোক লগ কৰিম বুলিও লগ নকৰিলা, মোৰ ফোনো ৰিচিভ নকৰা হৈছা। তুমি মোক কিয় আগৰ দৰে এভইড কৰিবলৈ লৈছা? মোক তুমি এতিয়া একো নুসুধিবা আৰু মোৰ তোমাক একো ক'বলগীয়াও নাই। ক'বলগীয়া নাই কিয়? তুমি মোক পাহৰি যোৱা অমিত। পাহৰি যাম? হোৱাটছ ৰং উইথ ইউ তৃষ্ণা? তোমাৰ কি হৈছে? মোৰ একো হোৱা নাই অমিত। মই কথা কিছুমান ৰিয়েলাইজ কৰিছোঁ। মই তোমাক বহুত ভাল পাওঁ আৰু সদায়ে পাই থাকিম, কিন্তু আমাৰ ৰিলেশ্যনটো আৰু কণ্টিনিউ কৰিব নোৱাৰিম। তুমি এনেকৈ ক'লে কেনেকৈ হ'ব? তুমি যদি বিচাৰা মই মাক কনভিন্স কৰিম। নালাগে অমিত, মই আচলতে তোমাৰ জীৱনলৈ আকৌ ঘূৰি আহিব নালাগিছিল। মই ভুল কৰিলোঁ। মোৰ কাৰণে এতিয়া তোমাৰ সংসাৰখন ভাঙিবলৈ ওলাইছে। কাৰোবাৰ সংসাৰ ভঙাটো ভাল কথা নহয়। মই এইটো কৰিব নালাগিছিল। কিন্তু তৃষ্ণা, এইটোত অকল তোমাৰে ভুল নাই, আমাৰ দুয়োটাৰে ভুল। আৰু সেইকাৰণে শুধৰণি আমি দুয়োটাই কৰিব লাগিব। মায়াৰ লগত তুমি সামাজিকভাৱে বিয়া হৈছা। তোমাৰ সংসাৰখন ভাঙিবলৈ নিদিওঁ। তাই গুচি গ'ল। কলৈ গ'ল? মাক দেউতাকে তাইক তাইৰ ঘৰলৈ লৈ গ'ল। সেয়া দেখিলানে, মোৰ কাৰণে কিমান এটা ডাঙৰ ঘটনা হৈ গ'ল। মায়া বহুত ভাল ছোৱালী। আজি মোৰ কাৰণে তাই ভুগিব লগা হৈছে। তুমি তাইক ঘূৰাই আনা অমিত। কিন্তু তুমি আৰু মই এক হোৱাটো আমাৰ ভাগ্যতেই নাই। থকা হ'লে তুমি আজি তাইৰ লগত নহয়, মোৰ লগত সেই তেতিয়াই বিয়া হ'লা হয়। আৰু মায়াৰ মনত কষ্ট দি আমি দুয়োটাই পাপ কৰিছোঁ। তুমি তাইক উভতাই আনা অমিত। আৰু তুমি কি কৰিবা? মই কালিলে জয়পুৰ শিফট কৰিম। কিয়? মই তাত নতুন জব এটা পাইছো। মই তোমালোকৰ মাজত এনেই খেলি মেলিখন লগালো। নিজকে শুদ্ধ বুলি ভাবি আছিলো, কিন্তু মায়াক লগ নোপোৱা হ'লে মোৰ ভুলটো ৰিয়েলাইজ নকৰিলোঁ হয়। মোক ভুল নুবুজিবা, মই তোমাক ভাল পাওঁ আৰু সদায়ে পাই থাকিম। আৰু তুমি যদি মোক সঁচাকেই ভাল পোৱা, তুমি মায়াক ঘূৰাই আনিব লাগিব। তৃষ্ণা গুচি গ'ল, কিন্তু কিয়? কাৰণ তাই মোক পাহৰি যাব খুজিছে। কি দিলো মই তাইক? আৰু তোমাক কি দিলো? ভুল মোৰ, ভাল পাবলৈ শিকিলো, কিন্তু
কিন্তু যুঁজিবলৈ নিশিকিলো। সকলোৰ পৰা অকল আশা ৰাখিলো, কিন্তু কাৰো আশা পূৰণ কৰিব নোৱাৰিলো। আই এম এ লুজাৰ মায়া, আই এম এ লুজাৰ। এতিয়া মই এইটোও বুজি পালো যে মই কাৰো ক্ষমাৰ যোগ্য নহয়, আৰু সবতকৈ বেছি ক্ষতি কৰিলো তোমাৰ, তোমাৰ সাহস আছে আৰু সেইকাৰণে তুমি তোমাৰ দেউতাৰ এগেইনষ্টত গৈ মোৰ কাৰণে যুঁজিছিলা। আজি এই ডেটত মোক আৰু একো নালাগে মায়া, বাট এটাই আশা কৰোঁ যে তুমি মোক ক্ষমা কৰি দিয়া। আৰু সেইটো কাৰণে মই তোমাক লাষ্ট এবাৰ লগ কৰিব বিচাৰিছিলোঁ। মোক ক্ষমা কৰি দিয়া প্লিজ মায়া। এণ্ড থেংকছ ফৰ কামিং। মই এতিয়া যাওঁ, তুমি ভালকে থাকিবা, বলা মই তোমাক ড্ৰপ কৰি দিওঁ। ইটছ অ'কে, মই জানো সেই অধিকাৰটো মই হেৰুৱাই পেলাইছো। মই যাওঁ মায়া। অকলে এৰি থৈ যাবা? তুমি কনফিউজড হব পাৰা, কিন্তু মই নহয়। তোমাক ভাল পাই পেলালো যেতিয়া, সুখে দুখে তোমাৰ লগতে থাকিম। Jonaki Kareng.